হেল্ল' এভৰিৱান মোৰ আন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে আছে আজি হৈছে জানুৱাৰী মাহৰ এক তাৰিখ দুহেজাৰ বাইছ চনৰ আৰু পোনপ্ৰথমেই মই সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ বহুত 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 শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলো যাতে ভালেই থাকক সকলোৱে দিনবোৰ যাতে ভালেই যাওক তাৰে কামনা কৰিলোঁ সকলোলৈকে আকৌ এবাৰ হেপী নিউ ইয়েৰ আৰু এতিয়া মই আৰম্ভ কৰিছোঁ আজিৰ মোৰ ভিডিঅ'টো সেই ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব আৰু মোক যোনসকলে জানে মানে আগৰ পৰাই জানে মোৰ লগৰে হওক বা মোৰ ফেমিলি মেম্বাৰে হওক তেওঁলোকে মই তেওঁলোকে জানে মই প্ৰথম কেনেকুৱা আছিলোঁ তাৰপাছত মানে অকণমান মাজৰ ভাগত মই কেনেকুৱা হ'লোঁ আৰু এতিয়া মই কেনেকুৱা হ'লোঁ আৰু আজিৰ টপিকটো হৈছে এইটোৱে যে মই কেনেকৈ মোৰ পোন্ধৰ কেজি ওজন কমালোঁ ধৰি ল'ব পাৰে আৰু এতিয়া বৰ্তমান মানুহৰ প্ৰব্লেমেই হৈছে সকলো মানুহ শকত হৈছে আৰু যেতিয়াৰ পৰা কৰোণা আহিলে ঘৰতে থাকি থাকি সকলোৱে ভাল ভাল বস্তু খায় চ' সকলোবোৰ মানুহ শকত হৈছে আৰু বৰ্তমান মানে ছোৱালীবোৰৰ এটা সমস্যা হৈছে পি চি অধিক আৰু মই ভাবোঁ যে সেইটো মানে শকত হ'লেও হয় বা কিছুমান ক্ষীণ মানুহৰো থাকে মই ইমান বিশেষ নাজানো বাৰু কাৰণ ডৰে সেইটো বেছি ভালকৈ জানিব মই সেইটো সেইটোত ক'বলৈ নাযাওঁ কিন্তু মোৰো তেনেকুৱা এটা সমস্যা হৈছিল এটা সময়ত আৰু বহুত বেছি শকত হয় হোৱা হৈ যোৱাৰ কাৰণে একচুৱেলি মোৰ হৈছিলে আৰু মাজতে থাইৰডৰো অলপ ওলালে বেছি নহয় অকণমান এটা পইণ্ট ওলাইছিলে সেইবাবেও বহুত বেছি শকত হ'লোঁ তাৰপাছত এতিয়া বৰ্তমান পূৰা ধুনীয়া জোখত আহিলোঁ মোৰ হাইটৰ লগত বা মোৰ এজৰ লগত মোৰ ওজনটো পূৰা এতিয়া মিলি গ'ল আৰু মই সেইখিনি কেনেকৈ কৰিলোঁ মই আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাম আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু শেষলৈকে চাব ভিডিঅ'টো কাৰোবাৰ নহয় হ'লেও মানে কাৰোবাৰ হ'লেও মানে সহায় হ'ব অলপ হ'লেও এই ভিডিঅ'টোৰ জৰিয়তে আৰু স্পেচিয়েলি ছোৱালীসকলৰো সহায় হ'ব বুলি মই ভাবিছোঁ সেই গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ চাই কেনে লাগিল আজি আৰম্ভ কৰিছোঁ ভিডিঅ'টো আৰু প্ৰথমেই মই আহোঁ যেতিয়া মই একদম স্কুল লেভেলত আছিলোঁ তেতিয়া মই ক্ষণেই আছিলোঁ বহুত বেছি ক্ষীণ আছিলোঁ তাৰপাছত ডিগ্ৰী লেভেললৈকে কাৰণ মোৰ টু থাউজেণ্ড চেভেণ্টিনত মোৰ ডিগ্ৰী খতম মানে শেষ হৈছে তেতিয়ালৈকে মই পূৰা ক্ষণেই আছিলোঁ ফিফটি ফ'ৰ আছিল মোৰ ৱেইটটো কাৰণ মই যোৰহাটৰ জে বি কলেজত পঢ়োঁতে আমাৰ তাত মানে এনেকৈ জুখিব পৰা মেচিন এটা আছিলে হেল্থ চেণ্টাৰ এটা আছিল তাত সদায় কৈ গৈ আমি মোৰ লগৰ কেইজনীয়ে জুখিছিলোঁ চ' মনত আছে এতিয়াও ফিফটি ফ'ৰ সিমানটোতে থাকে মোৰ ৱেইটটোত তাৰপাছত টু থাউজেণ্ড চেভেণ্টিনত মোৰ শেষ হ'ল ডিগ্ৰী বি এ তাৰ পাছত মই ডিফুলৈ আহিলোঁ ডিফুত মই এক বছৰ কম্পিউটাৰ কৰ্চ কৰিলোঁ টু থাউজেণ্ড এইটিনলৈকে তেতিয়াৰ পৰা মোৰ মানে অলপ অলপকৈ শকত হৈছোঁ আৰু তাৰপাছত ওঠৰ চনত এইটিনত মই শ্বিলঙলৈ বুলি গ'লোঁ এম এ পঢ়িবলৈ এইটিন তাত গৈ মই বেছি শকত হ'লোঁ আৰু মানুহেভাৱে হোষ্টেলৰ খানা খাইতো খিনাব লাগে কিন্তু মই হোষ্টেলৰ খানা খাই বেছি শকত হ'লোঁ এক্সোৱেলি আৰাম বেছি হৈছিল চাগে সেইকাৰণে বেছি শকত হ'লোঁ তাতো মই মানে তেতিয়াই মোৰ পি চি অ' দি প্ৰব্লেমো হৈছিল বৰ্তমান যিহেতু পিৰিয়ডছৰ প্ৰব্লেম লেট হয় সেইটো প্ৰব্লেমো মোৰ হৈছিলে বহুত বেছিকৈ শ্বিলঙৰ ডক্তৰকো দেখুৱালোঁ গুৱাহাটীতো বহুত দেখুৱালোঁ কিন্তু ভাল নহ'ল তাৰপাছত একচুৱেলি শকত হৈ গ'লোঁ বেছিকৈ তেনেকৈ বহুত কিবা কিবি বা দৰৱ চৰবো খালোঁ মেডিচিন কিন্তু ভাল নহ'ল আৰু থাইৰডো ওলালে তেনেকৈ গ'ল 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 টু থাউজেণ্ড টুৱেণ্টিত মই যিহেতু কৰোণাৰ লকডাউন দিছিলে লকডাউনত ফ'ৰ্থ চেম বাকী আছিলে আমাৰ এ এম এৰ তেতিয়া ঘৰলৈ গুচি আহিছিলোঁ ডিফুত তেতিয়া সেইটো ছেমিষ্টাৰ অনলাইনতে পৰীক্ষা চৰীক্ষা দি শেষ হ'ল আৰু তাৰপিছত দুহেজাৰ এ বিছটোতো তেনেকৈয়ে গৈ ৰিজাল্ট চিজাল্ট দিলে তাৰপিছত মই এখন কলেজত সোমালোঁ মানে মই যিখন কলেজত ডিফুত হায়াৰ ছেকেণ্ডেৰী পঢ়িছিলোঁ সেইখন কলেজতে সোমালোঁ তেতিয়া মোৰ ৱেইট বহুত বেছি ছেভেণ্টি ফাইভলৈকে মানে পাই গৈছিল বহুত বেছি আৰু মই খোজ কাঢ়িব নোৱাৰিছিলোঁ ভৰি তলুৱাবিলাক বিষায় খোজ পেলালেই বিষায় অকণমান দূৰ যাব নোৱাৰোঁ বহুত বেছি মানে আৰু আৰু মোৰো বাৰু অলপমান মোৰ নিজৰো মানে ভুল আছিল কাৰণ মই খাই ডাইৰেক্ট শুই দিছিলোঁ বহুত বেছি ভাত খাইছিলোঁ তিনি সাঁজ ভাত খাইছিলোঁ এক্সেচাইজ খোজ কঢ়া তেনেকুৱাবিলাক নাছিলে আৰু কলেজত যিহেতু মই সোমাইলোঁ তাতো বহি থাকিব লাগে বহি বহিয়ে গোটেই দিনটো কাম কৰিব লাগে পঢ়াব লাগে বা তেনেকুৱা আৰু মানে এক্সেচাইজ বুলিবলৈ একো নাছিল এতিয়া মই বহুত বেছি শকত হৈ গৈছিলোঁ দুহেজাৰ বিছ চনলৈকে আৰু শেষৰ ফাললৈকে তাৰপিছত একৈছ চনো যিহেতু এবাৰ গ'ল একৈছ চন একৈছ চনো আহিলে একৈছৰ মানে কেতিয়া জুন জুন আৰু জুন আৰম্ভ হৈছে মে' মানে শেষ হৈছে তেতিয়া মানে মোৰ বহুত বেছি শকত মানে নিজৰে মানে বহুত এটা কাৰণে বেছি বেয়া লাগিছিলে কাপোৰবিলাক চব টান হৈ গৈছিলে তেতিয়া মোৰ কাপোৰৰ ছাইজ ডাবল এক্সেল হৈ গৈছিলে ডিফুত মানে আমাৰ ইয়াত ফৰেন মাৰ্কেট বুলি এখন ধুনীয়া ধুনীয়া কাপোৰৰ বজাৰ আছিল তাততোতো মই নুসোমেই কাৰণ মোৰ চাইজৰ কাপোৰ নাপায় সেইটো কাৰণে মোৰ বেছি দুখ লাগিছিলে একচুৱেলি তাৰপাছত আৰু মানে ফেচবুকত বা এনেকৈ মানে দেখি থাকোঁ আৰু ছ'চিয়েল মিডিয়াত হাৰ্বাল লাইফৰ কথা খাই হাৰ্বাল লাইফ প্ৰডাক্টবিলাক খায় আৰু মোৰ হাৰ্বাল লাইফত কাম কৰা দুজনমান মানুহ মোৰ ফেচবুক ফ্ৰেণ্ডো আছিলে তাৰপিছত মানে দেখি থাকোঁ আৰু কিন্তু দামবিলাক অলপ বেছি তেতিয়া মই একো কৰা নাছিলোঁ মানে কলেজত সোমাইছিলোঁ আৰু বহুত বেছিও মানে চেলেৰি নাপাইছিলোঁ তাৰপিছত আৰু মানে ভাবিলোঁ হাৰ্বাল লাইফৰ প্ৰডাক্টটো ইউজ কৰি চাওঁ কিন্তু যদি ইউজ কৰিম হয় কিন্তু যদি মই একো মানে ৰিজাল্ট নাপাওঁ তেতিয়া মানে মোক ঘৰত গালি দিব কাৰণ পইচাবিলাক এনেই যাব কমেও পাঁচ ছহেজাৰ টকাৰ কথা আছে তাৰপিছত মানে বহুত ৰিস্ক ল'লোঁ এদিন কান্দি কুটি মানে ঘৰৰ পৰা আধা পইচা লৈছোঁ আধা ময়ে দিলোঁ বাৰু দি পেলাই হাৰ্বাল লাইফৰ প্ৰডাক্ট মানে মই অৰ্ডাৰ দিলোঁ ফেচবুকৰে হ'ল মোৰ ক'চজন তেওঁক মই বহুত বহুত ধন্যবাদ মানে জ্ঞাপন কৰিব লাগিব লক্ষ্যধৰ গগৈ ছাৰ তেওঁ আছিল মোৰ ক'চ ফেচবুকতে মানে আছিলে আগৰ পৰাই কিন্তু মই লোৱাহে নাছিলোঁ তেওঁক মই মেছেজ কৰি মেছেঞ্জাৰ নিজে ক'লোঁ আৰু মই এনেকৈ এনেকৈ ল'ম হোৱাটছআপৰ নম্বৰটো দিলোঁ লগে লগে সেইদিনাই মানে মই পইচা পে'মেণ্ট কৰি অৰ্ডাৰটো দি দিলোঁ ৱেইট ল'ছৰ হাৰ্বেল লাইফৰ প্ৰডাক্টটো আৰু বেচিকটো যিটো মানে একেবাৰে কমৰ ল'ৱেষ্টটো বেচিকটো ন হাজাৰ চৰি তিনি হাজাৰ নশ কিমান টকা আছিল পচে পঁচিছ টকা আছিলে মই লওঁতে মানে একৈছ চনৰ মই জু হেৰিত জুন মাহত অৰ্ডাৰ দিছোঁ একদম জুনৰ ফাৰ্ষ্টতে এক দুই তাৰিখ মানে অৰ্ডাৰ দিছোঁ তাৰপিছত আৰু এসপ্তাহমানৰ পিছত আহিলে আৰু আৰম্ভ কৰিলোঁ তেখেতে মোক মানে হোৱাটছআপতে পি ডি এফত ডাইট লিষ্টখন দিলে প্ৰথমতে ভয়ো খাইছিলোঁ যে পাৰিম নে নোৱাৰিম তেওঁক মই বাৰে বাৰে সুধিছিলোঁ যে মই খিনাম নে নিখিনাম তেওঁক হৈছে তুমি খীণা বা তুমি মানে যেনেকৈ কৈছোঁ তেনেকৈ ফ'ল' কৰিবা তাহাঁত তেনেকৈ ফ'ল' কৰিলোঁ আৰু মই আপোনালোকক দেখুৱামেই দেখুৱাবলৈ বিচাৰিছোঁ যে এই মোৰ ৰুমটো এইটোৱেই বাৰু আৰু ডাইট লিষ্টখন এতিয়াও আছে সেইখন মোৰ ডাইট লিষ্টখন ৱালতে এনেকৈ মাৰি লৈছিলোঁ আৰু এখন বিচনা মই এতিয়া য'ত বহি আছোঁ বিচনাখনৰ মানে ৰাতিপুৱা যাতে শুই উঠে মই ডায়েট লিষ্টখন দেখোঁ সেইকাৰণে মই একচুৱেলি সেই মোৰ ৱালতে এনেকৈ মাৰি লৈছিলোঁ যাতে মই ৰাতিপুৱাই দেখোঁ যাতে মই কি কি খাব লাগিব তাৰপিছত সেনেকৈ দিলে তাহাঁত তেওঁ এক্সাৰচাইজ অনলাইন কৰিব দিছিল তেতিয়া মানে মোৰ ফোনটো অলপ বেয়া আছিলে পুৰণা হৈছিল কাৰণে অনলাইনত মই কৰিব পৰা নাছিলোঁ আৰু তেতিয়াই মানে আমাৰ ডিফুতে আৰু ডিফুতে জুম্বা ক্লাছ হৈছিলে হা জুম্বা ক্লাছত মানে মোৰ বা এজনী আছিলে তেওঁ ক'লে তুমি জুম্বা ক্লাছত আহিব পাৰা জুম্বা ক্লাছত মই তেতিয়া জইন কৰি ল'লোঁ আৰু হাৰ্বাৰ লাইফৰ পৰা যিটো মানে অনলাইন মৰ্ণিং ফ্ৰীতে মানে তেওঁলোকে ক্লাছ কৰাইছিলে সেইটো মই নকৰিলোঁ আৰু ঘৰত ইমান তেনেকৈ জেগাও নাছিলে এক্সাৰচাইজ কৰিবলৈ সেইকাৰণে মই জুম্বা ক্লাছত হেৰি কৰিলোঁ এডমিশ্যন লৈলোঁ সেই জুন মাহতে তাৰপিছত প্ৰডাক্টটো আহি নোপোৱাৰ আগতে মই জুম্বাত মানে জুম্বা ক্লাছত আৰু এডমিশ্যন ল'লোঁ তাৰপিছত তালৈ গৈ আছোঁ তাৰপিছতে প্ৰডাক্ট আহিছে তাৰপিছত তেনেকৈ ডায়েট লিষ্টখন ফ'ল' কৰিলোঁ প্ৰথমতে বহুত বেছি কষ্ট হৈছিলে তাৰপিছত হেৰি এইটো কি হাৰ্বাৰ লাইকৰ প্ৰডাক্ট মানে বহুত বেছি দিনো নাযায় পঁচিছ দিনমানহে যায় আৰু প্ৰথমটো মানে তাৰপিছত মানে আকৌ খাবও পাৰি মানে কিনি পেলাই কিন্তু মই নিকিনিলোঁ ছেকেণ্ড টাইম ফাৰ্ষ্ট টাইমেই মই খালোঁ আৰু মোৰ বিছ পঁচিছ দিনমান গ'ল আৰু তাৰপিছত মানে তেতিয়া পূৰা গৰম দিন আছিলে জুন মাহত তেনেকেই খাই পেলাই আৰু ডাইট লিষ্টখনো দিলে মানে বহুত বেছিয়ে কম খাব লাগে যিজনী ছোৱালীয়ে মানে ভাত নাখালে দুপৰি নধৰে সেইজনী ছোৱালী মইতো একোৱেই খোৱা নাছিলোঁ বহুত বেছি দুখো লাগে ঘৰত মানে মাছ মাংস খাই থাকিলে মই নাখাওঁ আৰু তাৰপিছত বহুত মনতে ঠাণ্ড মানে বান্ধি ল'লোঁ যে মই খিনী নাবই লাগিব সেইকাৰণে একচুৱেলি আৰু মোৰ ময়ে কষ্ট কৰিছোঁ বাৰু বেলেগে কৰা নাই তাৰপিছত ভাত পূৰা কমাই দিলোঁ মানে ডাইট লিষ্টত যেনেকৈ দিছে আৰু ভাত কমাই দিলোঁ তাৰপিছত দা ডিনাৰত ৰাতি আৰু চাৰে সাতটামান ভিতৰতে মানে লিখা যেনেকৈ আছে চাৰে সাতটামান ভিতৰতে তেনেকৈ চুপটো খাই দিওঁ আৰু অ'টছো আছিলে কিন্তু অ'টছ মই খাই বেয়া পাওঁ সেইকাৰণে মই খোৱা নাছিলোঁ তাৰপিছত এই খোৱাইটছ দিছিলে এই খুৱাইটছো খাইছিলোঁ দিনৰ ভাতৰ লগত একদম ভাত ইমান কণ ইমান সোপা নহয় আৰু ইমানকণ তাৰপিছত বইল দালি তাৰপিছত চালাদ সেইবিলাকে খাইছিলোঁ তাৰ ৰাতিপুৱা ফ্ৰুটছ খাইছিলোঁ তাৰপাছত হাৰ্বাল লাইফৰ প্ৰডাক্টটো শ্বেকটো এনেকৈ লৈছিলোঁ আৰু এক্সাৰচাইজ কৰাৰ পাছত তাৰপিছত এটা এনাৰ্জি ড্ৰিংক আছিলে হাৰ্বাল লাইফত এক্সাৰচাইজ কৰি কৰি সেইটোও খাইছিলোঁ তেনেকেই গ'ল আৰু বিশ পঁচিছ দিনৰ পাছত তাৰপিছত হাৰ্বালাই প্ৰডাক্টটো শেষ হোৱালৈকে মোৰ ছেভেণ্টি ফাইভ মান ছেভেণ্টি ফ'ৰ নে ফাইভ আছিলোঁ মই এতিয়া অলপ পাহৰিছোঁ আৰু ৱেইটটো তেতিয়াৰ পৰা মই কমি কমি ছিক্সটি চেভেন হ'লোঁ ছিক্সটি চেভেন পইণ্ট নাইন আছে হ'লোঁ আৰু তেতিয়া যেতিয়া মানে মই হাৰ্বেল লাইফ প্ৰডাক্টটো শেষ হৈছে হাৰ্বেল লাইফ প্ৰডাক্টটো শেষ হোৱালৈকে মোৰ ছিক্সটি চেভেন আহিলে আৰু তাৰপিছতো মোৰ ল'বলৈ মন আছিল কিন্তু মানে অলপ এনেকৈ প্ৰব্লেমৰ কাৰণে মই নল'লোঁ আৰু হাৰ্বেল লাইফৰ প্ৰডাক্টটো তাৰপিছত ল'বও পাৰে বা নল'বও পাৰে তাৰপিছত মই ভাবিলোঁ যে কিছুমানে কৈছিলে প্ৰডাক্টটো শেষ হৈ যাব যে আকৌ শকত হৈ যাবা তাৰপিছত মই সেইবিলাক কথা নুশুনি পেলাই পূৰা মানে আমাৰ জুম বা ক্লাছত পূৰা এক্সাৰচাইজ কৰিলোঁ ডায়েট যিখন দি আছিলে সেইখনেই ফ'ল' কৰিলোঁ খালী হাৰ্বাল লাইফৰ প্ৰডাক্টকেইটা মোৰ শেষ হৈছে ডায়েট এইখনেই চলালোঁ তাৰপাছত জুন মাহ শেষ হ'ল জুলাই শেষ হ'ল জুলাই পাছত আগষ্ট শেষ হ'ল তাৰপাছত মানে অক্টোবৰ দুৰ্গা পূজালৈ মানে মই পূৰা একদম খীণাই গ'লোঁ আৰু পূৰা খীণাই গ'লোঁ অকল এক্সাৰচাইজ কৰিছোঁ মৰ্ণিং ছটা বজাৰ পৰা আঠটা চাৰে আঠটালৈকে তাৰপাছত ইভিনিঙো মই যাওঁ জোম্বাৰ্চ ইভিনিঙো যাব পাৰে আমাৰ ইভিনিঙো গৈছিলোঁ ইভিনিঙো কৰিলোঁ কৰি পেলাই ইভিনিঙো বহুত সময় কৰোঁ কোনো নগ'লে মই অকলে হ'লেও কৰোঁ মেমৰ লগতে অকলে হ'লে গৈ কৰি তেতিয়া অলপ গৰম দিন আছিলে বেছি ঘামো ওলাইছিলে সোনকালে অলপ খিনালোঁ তাৰপিছত গৈ গৈ অক্টোবৰ মাহলৈ দুৰ্গা পূজা যেতিয়া টু থাউজেণ্ড টুৱেণ্টি ওৱানত দুৰ্গা পূজা হৈছিল তেতিয়া মই যোৰহাটত গৈছিলোঁ মোৰ ভিডিঅ'বিলাক চাইছিলে চাগে আপোনালোকে দুৰ্গা পূজাৰ ভিডিঅ' মই দিছিলোঁ যোৰহাটলৈ যোৱালৈকে মোৰ তেতিয়া পূৰা মানে ছিক্সটি টু বা ছিক্সটি থ্ৰী এনেকৈ হ'ল পাহৰিলোঁ আৰু মই তাৰপাছত এনেকৈ আৰু ৱেইটটো কমি কমি আহিলে মাজতে অলপ বেছিও খীণাই গ'ল আৰু মই এইখিনিতে ক'ব বিচাৰোঁ যে মানে যেতিয়া মানে ডায়েটত থাকিব মানে ৱেইট ল'জ কৰিবৰ কাৰণে ডায়েটত মানে বহুতৰ গেষ্ট্ৰিকৰ প্ৰব্লেম হ'ব পাৰে বা বহুতৰ ল' প্ৰেছাৰ ল'ও হৈ যাব পাৰে তাৰপাছত বহুত বেছি ল' হৈ যাব পাৰে মোৰো হৈছিলে কি এদিন এনেকুৱা হৈছিলে মোৰ মনত আছিলে যে ভৰিকেইটা মানে মোৰ কাম নকৰা হৈ গৈছিলে আৰু মানে মই এক্সাৰচাইজ কৰিব গৈছিলোঁ যদিও মানে মই একো কৰিবই নোৱাৰোঁ ইমানেই দুৰ্বল হৈ গ'লোঁ তাৰপিছত মেমেও কৈছে যে তুমি অলপ খাই দিবা তেতিয়া তোমাৰ ভাল হ'ব আৰু তাৰপিছত মই খাই দিলোঁ ভাত চাত অলপ মানে কিবা কিবি মাছ মাংস আৰু পিছদিনা ভাল হৈ গ'ল আৰু তেনেকৈ আৰু গেষ্ট্ৰিকৰ প্ৰব্লেম মোৰ হোৱা নাছিল খালী মানে মোৰ অলপ কম মানে ভৰিকেইটাহে অলপ কমজোৰ হৈ গৈছিলে আৰু চাগে প্ৰেছাৰটো ল' হৈ গৈছিলে আৰু মাথাটো ঘূৰা ঘূৰাই থকা নিচিনা লাগিছিলে সেইটো সেইটো হয়েই বাৰু চবৰে কাৰণ বহুত বেছি মানে ডায়েট হৈ গ'লে সেইটো হয়েই তাৰপিছত খাই দিলোঁ মই তাৰপিছত এটা ভাল হৈ গ'ল আৰু এক দুদিনৰ ভিতৰতে তাৰপিছত আৰু এতিয়াতো নৱেম্বৰ ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানটো শেষেই হ'ল মাজতে মই বহুত বেছি তেনেকৈও খীণাই গ'লোঁ তাৰপিছত আৰু বিয়া চিয়াও খাবলৈ গ'লোঁ ডিফুৰ পৰা বাহিৰত তেতিয়া বহুত বিয়া চিয়াটো মই অলপ খালোঁ আৰু তথাপিও মোৰ ৱেইটটো বাঢ়া নাছিলে বা একো একো হোৱা নাই মই তেনেকৈয়ে আছোঁ আৰু কিমানটো খাব লাগে মই জানো মানে আৰু খীণাই যোৱাৰ পৰা মই বহুত বেছি খাবও নোৱাৰা হ'লোঁ সেই তেনেকুৱা ধৰণৰ তাৰপিছত এতিয়া যিহেতু নতুন বছৰ সোমালে আৰু এতিয়া বৰ্তমান মোৰ ৱেইটটো হৈছে ফিফটি নাইন কেজি পূৰা ফিফটি নাইন হয় তাৰপিছত আৰু এতিয়া চব আগৰ কাপোৰবোৰ ঢিলা হৈ গ'ল সেইটো এটা আকৌ এটা নতুন সমস্যা তাৰপিছত কাপোৰবোৰ ঢিলা হৈ গ'ল তাৰপিছত এতিয়া মানে পূৰা ফিট এণ্ড ফাইট আৰু তথাপিও মই এৰি নিদিওঁ ক্লাছলৈ গৈয়ে থাকোঁ কিন্তু ডায়েটটোও বৰ বৰ বেছি মানি থকা নাই আৰু কিন্তু ভাতটো কমাই খাওঁ ৰাতি ভাত নাখাওঁ বা কেতিয়াবা খাই দিয়াও হয় বেলেগ বস্তু নাথাকিলে সেই ধৰণৰ আৰু মানে মই ক'ব বিচাৰিছোঁ যে মানে যোনসকলে মানে খিনাব বিচাৰি আছে মানে বৰ বেছিও ডায়েট কৰিব নালাগে কিছুমান বেমাৰ আজাৰো হৈ যাব পাৰে সেই গতিকে কওঁ যে মানে ভাতটোকে কমাই খাব অকণমান দুপৰীয়াই খাব ভাতটো মই যেনেকৈ খাইছিলোঁ মানে সেইটোৰ মতে মই কৈছোঁ ভাতটো কমাই খাইছিলোঁ চালাদ বা দালি এইবিলাক বস্তু বেছিকৈ খাইছিলোঁ সদায় মাছ মাংস খোৱা নাছিলোঁ আৰু যেতিয়া মই প্ৰথম ষ্টাৰ্ট কৰিছিলোঁ ডাইট ট'টেলি মানে প্ৰডাক্ট শেষ হৈ মানে দুই তিনি মাহলৈকে মই পোৰা ফাষ্টফুড মাছ মাংস তেলীয়া বস্তু এইবোৰ একেবাৰে খোৱা নাছিলোঁ সেইকাৰণে মোৰ সোনকালে ৱেইটটো ল'ছো হ'ল নাই যদি খায়ো দিওঁ নিজকে ঠগি দিয়া নিচিনা হয় কিছুমানে নোৱাৰে লোভত পৰি খাই দিয়ে কিন্তু সেইটো নহয় খাব নালাগে এটলিষ্ট ওৱান টু মান্থ মানে খাব নালাগে আৰু তেতিয়া সোনকালে মানে ৱেইটটো কমি যাব আৰু তাৰপিছত মই তেনেকৈ কৰিলোঁ পূৰা বইল খালোঁ তাহাঁত কেতিয়াবা বেয়াও লাগে বইল কৰি কৰি দালিৰ লগত খাওঁ তাৰপাছত মাছ মাংস কেতিয়াবা এদিন খাইছিলোঁ কিন্তু ফাষ্টফুড চাষ্টফুড ঠাণ্ডা বস্তু কল্ড ড্ৰিংকছ আইচক্ৰীম চাইচক্ৰিম মিঠাই স্পেচিয়েলি চুগাৰ মিঠাই চাহ কফি এইবোৰ একেবাৰে খোৱা নাছিলোঁ এইবোৰ খা মানে একেবাৰে দিয়াও নাছিলে চানা বিস্কুট এইবিলাক বিস্কিট চাইচকিট এইবিলাক একো খাব নালাগে সেইখিনিৰ কথাই কওঁ পানীৰ খাব পাৰে তাৰপিছত আকৌ কেঁচা বুট মগু এইবোৰ মই তিয়াই পেলাই খাইছিলোঁ মৰ্ণিঙত ফল মূল বেছিকৈ খাইছিলোঁ ট'টেলি চেঞ্জ হৈ গৈছিলে আপোনালোকেও এইখিনিয়ে কৰিব ভাতটো কমাই খাব ৰাতি ভাত নাখাব ডিনাৰটো অলপ সোনকালে কৰিব আৰু সোনকালে উঠিবলৈ চেষ্টা কৰিব তেতিয়া মই বহুত বেছি সোনকালে উঠিছিলোঁ তাৰপিছত ৰাতিও মই সোনকালেই শুই দিছিলোঁ নটামান বজাতে মানে সোনকালে শুইছিলোঁ কাৰণে সোনকালে উঠিছিলোঁ তেনেকুৱা হৈ গৈছিলে মোৰ ৰুটিনখন কাৰণ মই ভাগৰো লাগে এক্সাৰচাইজ কৰি আহি সোনকালে শুই দিওঁ আৰু তাৰপিছত সেনেকুৱাই আছিল তাৰপিছত খীণাই গ'লোঁ এতিয়া খুব বেছি ভাল লাগিছে আৰু এতিয়া শকত হ'ব নোৱাৰোঁ কাৰণ মোৰ চব বেমাৰে ভাল হৈ গ'ল ক্ষীণোৱাৰ পৰা মোৰ মই প্ৰমাণ এইটোতে পালোঁ যে মানে যদি পি চি অ' ডি হয় বা থাইৰডৰ প্ৰব্লেম হয় বা বেনছ পিৰিয়ডছ মানুহৰ যদি লেট হয় তেতিয়া মানে শকতৰ কাৰণে হয় বুলি মই ধৰি ল'লোঁ আৰু এতিয়া মই যিহেতু খীণাই গ'লোঁ তেতিয়া মোৰ পৰা ৰেগুলাৰ হ'ল পিৰিয়ডছো ৰেগুলাৰ হ'ল সকলোবিলাক কমি গ'ল চব আমাৰো মোৰ ষ্টেমিনাৰটোও বেছি বাঢ়ি গ'ল আগৰ নিচিনা নহয় আৰু স্কিনো বহুত গ্ল' হ'ল হাৰ্বাল লাইফৰ প্ৰডাক্টটো খালে স্কিনো বহুত গ্ল' কৰে ধুনীয়া হয় মানে স্কিনটো চ' বহুতখিনি মানে ভাল হয় আৰু চ' মই নকওঁ যে হাৰ্বাল লাইফ প্ৰডাক্ট খালে মানুহ নিখিনাই সঁচাকৈ ক্ষণাই হাৰ্বাল লাইফৰ প্ৰডাক্ট খালে আৰু ধুনীয়া হয় স্কিন গ্ল' কৰে ছ' সেইখিনি যদি কোনোবাই মানে খাব বিচাৰে বা কিনিব বিচাৰে এবাৰ ট্ৰাই কৰি চাব পাৰে মই বহুত ভাল ৰিজাল্ট পালোঁ আৰু নিজেও কষ্ট কৰিব লাগিব কষ্টৰ অবিহনে মানুহ খিনাব নোৱাৰে সেইটোকে ক'লোঁ আশা কৰোঁ আপোনালোকে মোৰ এই জাৰ্ণিটোৰ বিষয়ে শুনি ভাল পালে আৰু যোনসকলে খিনাব বিচাৰি আছে ট্ৰাই কৰি চাব খোৱা বস্তুবিলাক কমাই দিলেই হ'ল আৰু যিকোনো এটা টাইমত মানুহে এক্সাৰচাইজ অলপ কৰিব লাগে এক্সাৰচাইজ কৰিলেহে আমি যিখিনি খাওঁ সেইখিনিতো ঘামৰ জৰিয়তে ওলাব লাগিব সেই গতিকে এক্সাৰচাইজ কৰিব লাগে তেতিয়া আশা কৰোঁ সকলো মানুহে ঘৃণাব বা ফিট হৈ থাকিব আৰু এতিয়া মই নিজকে মানে চাই পেলাই বহুতে ভাল লাগে এতিয়া মোৰ কেমেৰাত মুখখন অকণ ডাঙৰো দেখিব পাৰে কিন্তু নহয় বহুত মুখখন সৰু হৈ গ'ল গোটেই বডিটোৱেই সৰু হৈ গ'ল মই ইয়াতে ফটো আপোনালোকক দেখুৱাই দিম বিফৰ আফটাৰ মই আগতে কেনেকুৱা আছিলোঁ আৰু এতিয়া কেনেকুৱা হৈ গ'লোঁ আৰু মোক যোনসকলে জানে তেওঁলোকেতো দেখিছেই মোৰ মানে এইটো স সাল সলনিটো ছ' সেইটোকে মই ক'লোঁ যোনসকলে জনা নাছিল তেওঁলোককো জনাই দিলোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু কৰিব আৰু আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ কেনেকুৱা পালে এবাৰ হ'লেও জনাব কমেণ্ট কৰি ব'ৰো পাব পাৰে ব'ৰ পোৱাসকলে ভিডিঅ'টো নাচাব আৰু যোনসকলৰ যোনসকলে বিচাৰিছে খিনাবলৈ তেওঁলোকে চাব আৰু কৰি যাব কমেণ্টত জনাব কেনেকুৱা পালে আৰু যদি ভাল পালে তেনেহ'লে এটা লাইক কৰিব সকলোৰে লগত শ্বেয়াৰ কৰিব সকলোৱে চাব পাৰিব তাত গম পাব কেনেকৈ কি কৰিলে মানুহে অকণমান খিনাব পাৰে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি বেয়া নাপায় তেনেহ'লে আজিলৈ আহিছোঁ পুনৰ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ এবাৰ জনাইছোঁ শুভেচ্ছা নতুন বছৰ বহুত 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 বেছি শুভেচ্ছা সকলো ভালে থাকক সুস্থ থাকক বাই